ৰাজনীতিত এসময়ত তেওঁলোক আছিল বৈৰী। এসময়ৰ বৈৰী এতিয়া কোনোবা একে দলত, কোনোবা মিত্ৰ দলত। ২৬ত এসময়ৰ শত্ৰু বৰ্তমানৰ মিত্ৰ, আকৌ শত্ৰু হ'ব। জটিল যেন লগা এই অংকটোৱেই চলি আছে এতিয়া অসমৰ ৰাজনীতিত। যাক শত্ৰু হিচাপে লৈ ৰাজনৈতিক ক্ষেত্ৰখনত নিজকে প্ৰতিষ্ঠা কৰিছিল, তেনে লোকৰ সৈতেই এতিয়া একেলগে থাকিবলগীয়া হৈছে বহু নেতা। কোনোবা যদি একে সমষ্টিৰ এসময়ৰ শত্ৰু একে দলত, আন কোনোবা আকৌ একে সমষ্টিৰ এসময়ৰ শত্ৰু মিত্ৰ দলত। লখিমপুৰত অগপৰ উৎপল দত্তৰ বিৰুদ্ধে ৰাজনীতি কৰা এসময়ৰ কংগ্ৰেছী মানৱ ডেকা এতিয়া বিজেপিত। কমলপুৰত সত্যব্ৰত কলিতাই যি পৰিয়ালৰ বিৰুদ্ধে ৰাজনীতি কৰি প্ৰতিষ্ঠা লাভ কৰিছিল, সেই দিগন্ত কলিতা এতিয়া বিজেপিত। নলবাৰীত অশোক শৰ্মা আৰু মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাৰ ক্ষেত্ৰতো একেই কাহিনী। এই সকলোবোৰতে নিৰ্বাচনতেই হওক বা আন ক্ষেত্ৰতেই হওক, এসময়ৰ শত্ৰু এতিয়া একেটা দলত বা চৰকাৰৰ সহযোগী দলত। ২৬ৰ নিৰ্বাচনত পুৰণি শত্ৰুক দেখা যাব পাৰে শত্ৰুৰ ৰূপত। নলবাৰীত বিজেপিৰ জয়ন্ত মল্ল বৰুৱা বনাম বিজেপিৰ অশোক শৰ্মা। লখিমপুৰত বিজেপিৰ মানৱ ডেকা বনাম অগপৰ উৎপল দত্ত। কমলপুৰত বিজেপিৰ দিগন্ত কলিতা বনাম অগপৰ সত্যব্ৰত কলিতাৰ মাজত সমুখ সমৰ হোৱাৰ সম্ভাৱনাই এতিয়া প্ৰবল। একেদৰে 2015ৰ এই ঐতিহাসিক ফটোখনত থকা নৱৰত্নৰ মাজৰ পৰা আবু তাহেৰ বেপাৰীৰ পাছত আঁতৰিবলৈ ওলাইছে নৱৰত্ন বিনন্ন শইকীয়াও। কংগ্ৰেছৰ পৰা বিজেপিলৈ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ সৈতে অহা ৯গৰাকী বিধায়কক সেই সময়ত আখ্যা দিয়া হৈছিল নৱৰত্ন। নৱৰত্ন বিনন্দ শইকীয়া যদি আন দলত যোগদান কৰে, বিজেপিৰ পৰমানন্দ ৰাজবংশীৰ বিৰুদ্ধেই হ'ব বিনন্দ শইকীয়াৰ যুঁজ। একে সময়তে এইগৰাকী নৱৰত্ন বলিন চেতিয়াক লৈও বু বু বাবা ওলাইছে। অৱশ্যে অসম প্ৰদেশ বিজেপিৰ সভাপতি ভৱেশ কলিতাৰ দাবী, বলিন চেতিয়াই নকৰে দল ত্যাগ। বলিন চেতিয়া ডাঙৰীয়া কেতিয়াও পাৰ্টি এৰি নাযায়। মই আপোনাক স্পটত ফোন কৰি তেওঁলোকৰ লগত। অসমৰ ৰাজনীতিত এসময়ৰ শত্ৰু এতিয়া মিত্ৰ হৈ থাকিলেও কম দিনৰ ভিতৰত যে আকৌ ইজন আনজনৰ শত্ৰুপক্ষত থিয় দিব, তাৰেই এতিয়া ব্যাপক চৰ্চা চলিছে। আৰু এই চৰ্চাত ডাক্তৰ মানসিং ৰংপীৰ লগতে আন কিমানৰ নাম আহিব, সেয়া খুব কম দিনৰ ভিতৰতেই স্পষ্ট হৈ পৰিব। ৰাজু বৰুৱাৰ ৰিপৰ্ট, ND24। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।